পণ ৰাখিব লাগিব পণ ৰাখিব লাগিব এই পণ আকৌ কি জানো বাইদেউ দাসী বৃত্তিপণ যি পৰাজয় হয় জয়ীজনীৰ দাসী হ'ব লাগিব কাশ্যপৰ পত্নী মই নাম মোৰ কত্ৰু সহস্ৰ সন্তানৰ জননী নাগ মাতা মই কিন্তু সপত্নীৰ হিংসাত আজি মন মোৰ একেবাৰে অস্থিৰ প্ৰতি হিংসা পূৰণ মোৰ জীৱনৰ ব্ৰত যাওঁ মই কৰ্তব্যত অগ্ৰসৰ বাইদেউ আহি আমি সৰজুৰ তীৰ পালোহি সৰজুৰ তীৰত বাসবেজী অশ্ব বন্ধন কৰি ৰাখিছে সেই অশ্বৰ বৰ্ণ শ্বেতবৰ্ণ নে কৃষ্ণবৰ্ণ সেই অশ্ব শ্বেত বাইদেউ নহয় ফলিতি তুমি ভুল কৰিছা সেই অশ্ব কেতিয়াও শ্বেত হ'ব নোৱাৰে বাইদেউ সেই অশ্ববৰ্ণ কেতিয়াও কৃষ্ণ হ'ব নোৱাৰে বাসৱৰ সেই অশ্ববৰ্ণ শ্বেত বুলি জানে সকলোৱে কিন্তু এই প্ৰশ্ন মোক কিয় কৰিলা বাইদেউ কি কলি বিনতা বাসৱৰ অশ্ব শ্বেত তাৰ মানে তুই কি ক'ব বিচাৰিছ মোৰ কি দৃষ্টিশক্তি নাই বাইদেউ মই কি অন্ধ হলো বাইদেউ বাসৱৰ এই অশ্ববৰ্ণ সম্পূৰ্ণ শ্বেত বাসৱৰ সেই অশ্ব সাগৰ মন্থনত উদ্ভৱ হৈছিল সেই অশ্ববৰ্ণ সম্পূৰ্ণ শ্বেত বাইদেউ তেন্তে তই মোৰ সৈতে বিবাদ আৰম্ভ কৰিব খুজিছ বাইদেউ তই কি এতিয়াও দেখা নাই
সেই অস্ত্ৰ সম্পূৰ্ণ কৃষ্ণ বাইদেউ তাত যে চেতৰ নাম মাত্ৰ নাই এই কথা মই ভালদৰে জানো বাইদেউ ময়ো ভালদৰে জানো বাঘবৰ সেই অস্ত্ৰ বৰ্ণ কেতিয়াও কৃষ্ণ হ'ব নোৱাৰে অ' বাইদেউ বাঘবৰ সেই অস্ত্ৰ বৰ্ণ কেতিয়াও কৃষ্ণ হ'ব নোৱাৰে বাইদেউ মই তোমাৰ সৈতে বিবাদ আৰম্ভ কৰিব খোজা নাই তুমিহে মোৰ সৈতে বিবাদ আৰম্ভ কৰিব খুজিছা মই কি বিবাদ কৰিছো মই এতিয়াহে বুজিব পাৰিছো মোৰ প্ৰতি তলে তলে তোৰ হিংসাৰ ভাৱ মই সহস্ৰ সন্তানৰ জননী নাগ মাতা তই অপুত্ৰকা তই পুত্ৰহীনা তই কাৰো মাতৃ নহও তোৰ হৃদয়ত পুত্ৰৰ প্ৰতি কোনো মমতা নাই তাতোতকৈ ডাঙৰ কথা মই যে তোৰ সতিনী সেইকাৰণে বাইদেউ ভগৱানৰ ওপৰত অভিমান কৰি হৃদয়ত তাবাক দি নচলাব বাইদেউ ভগৱানে মোৰ হৃদয়ৰ পৰা এনে হিংসাৰ ভাৱ দূৰ কৰক বাইদেউ এই সকলোবোৰ তোৰ মাধুৰী বচন বাইদেউ তই যিমানেই যি নকওঁ কিয় যিমানেই মহাসতীৰ ভাও নধৰ কিয় এই পৃথিৱীত কোনেও নজনা নহয় নাৰী জাতিৰ প্ৰধান শত্ৰু সপত্নী বাৰু এইবোৰ কথা বাদ অলপ দূৰ গৈ চাই হবল কাৰ কথা সঁচা আৰু কাৰ কথা মিছা কিন্তু সাৱধান বিনতা পণ হলে ৰাখিব লাগিব কি ক'লে পণ ৰাখিব লাগিব পণ ৰাখিব লাগিব এই পণ আকৌ কি জানো বাইদেউ দাসী বৃত্তিপণ যি পৰাজয় হয় জয়ীজনীৰ দাসী হ'ব লাগিব এতিয়াও কবিনতা এতিয়াও ক সেই অস্বৰ বৰ্ণ চেত নে কৃষ্ণ সত্যক কেনেকৈ অসত্য কৰিম বাইদেউ তেন্তে পণেই স্থিৰ হ'ল ই কেৱল পণেই নহয় উভয়ৰে ভাগ্য পৰীক্ষাও এই পণ এতিয়ালৈকে কোনেও কৰা নাই আৰু সম্ভৱ নকৰিও মনত পৰিছে আজি মোৰ অৰুণৰ সেই অভিশাপৰ কথা বাৰু পণে স্থিৰ হ'ল বাইদেউ বেছ কথা এতিয়া গৃহলৈ যাওঁ ব'ল কালিলৈ ইয়াৰ পৰীক্ষা কৰা হ'ব ভাল বাইদেউ সিন্দৰ ৰস্য বৰ্ণ চেত বুলি জানে সকলোৱে তথাপিতো তাক লৈ আছে ইমান বিবাদ কিয় তুমি কি কৰিলা বেবী নিজৰ বিপদ নিজে মাতি কি সত্য কথাতে সেই পিনতাই আত্মবলিদান দিবলৈও নহয় কুণ্ঠিত সত্য যদি অসত্য হয় তেতিয়া বুজিম সত্যৰ ওপৰত বিনতাই কৰিছে আত্মৰক্ষা বুজিম ভালদৰে সত্যৰ ওপৰত বিনতাই আত্মৰক্ষা কৰিছে